2013 বৰ্ষৰ ঘটনাৰ পুনৰাবৃত্তি সংকটত অসমৰ পাটমুগা উদ্যোগ আৰু নকল পাটমুগা কাপ্ৰক লৈ এতিয়া হৰপ হৈ পৰিছে হোৱালকুছিৰ শিপিনীসকল হোৱালকুছি তাঁতশিল্প উন্নয়ন সমিতিৰে বৈঠক অনুষ্ঠিত হৈছে অসম হস্ততাঁত আৰু বস্ত্ৰ শিল্পৰ সঞ্চালকালয়ত এই বৈঠক অনুষ্ঠিত হৈছে অহাদু ব্যৱসায়ৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবী তেওঁলোকে জনাইছে পানবজাৰ আৰক্ষী থানাত গোচৰ ৰুজু কৰিছে অহাদু ব্যৱসায়ৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে আৰু পাটমুগা বস্ত্ৰ বিপণীত পুনৰ আমি কৈছো যে 2013 বৰ্ষত যি ঘটনা হৈছিল সেই ঘটনাৰ পুনৰাবৃত্তি কিয়নো সংকটত এতিয়া অসমৰ পাটমুগা উদ্যোগ আৰু নকল পাটমুগা কাপ্ৰক লৈ সৰপ হোৱা দেখিবলৈ পোৱা গৈছে শুৱালকুছিৰ শিপিনীসকলক ইতিমধ্যে পানবজাৰ আৰক্ষী থানাত অসাধু ব্যৱসায়ীৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে চৰ্চা লাভ কৰিছে থলুৱা যি পাট মুগাৰ যি উদ্যোগ আছে সেই উদ্যোগ এতিয়া সংকটত পৰিছে নেকি কিয়নো আমি 2013 বৰ্ষৰ কথা আমি চাব লাগিব 2013 বৰ্ষত এই সমগ্ৰ বিষয়টো লৈ বিশেষকৈ শুৱালকুছিৰ পৰা উৎপাদিত যিসমূহ থলুৱা পাট মুগা কাপোৰ আছে সেই পাট মুগা কাপোৰক লৈ বিশেষ চৰ্চা লাভ কৰিছিল আৰু একাংশ অসাধু ব্যৱসায়ীয়ে বিশেষকৈ বহিৰাজ্যৰ পৰা একাংশ অসাধু ব্যৱসায়ীয়ে পাট মুগাৰ নামত একাংশ নকল কাপোৰ আনিছিল অসমলৈ আনি পেলাই তেখেতসকলে বজাৰত মেলি দিছিল আৰু একাংশ বিশেষ লোক ইয়াত জড়িত আছে অসাধু ব্যৱসায়ীসকল জড়িত হৈ আছে আৰু পুনৰবাৰ আজি এই বিষয়টোৱে পুনৰবাৰ আজি চৰ্চা লাভ কৰিছে যিহেতুকে ক'ব লাগিব শুৱালকুছিৰ যিহেতুকে যিসমূহ উদ্যোগী যিসকল আছে বিশেষকৈ শুৱালকুছিৰ যি পাট মুগা নিৰ্মাতা কাপোৰ নিৰ্মাতা যিসকল আছে বিশেষকৈ শিল্পীসকল ক্ষুদ্ৰ শিল্পীসকলে আজি এই বিষয়টো পুনৰ চৰ্চালৈ আনিছে আৰু আজিৰ দিনটোত ক'ব লাগিব যিহেতুকে অসম চৰকাৰৰ হস্ততাঁত বিভাগৰ যিগৰাকী সঞ্চালক আছে সঞ্চালকৰ কাৰ্যালয়ত প্ৰায় 100তকৈও অধিক উদ্যোগীসকল আহি পেনি তেখেতসকলে বিশেষ আলোচনা হৈছে দৃষ্টিগোচৰ কৰাইছে আৰু একাংশ অসাধু ব্যৱসায়ীৰ নাম দিছে আৰু অসম আৰক্ষীৰ পানবজাৰ যি থানা আছে সেই থানাত এজাহাৰ দাখিল কৰিছে আৰু সেইসমূহ তথ্য আমি লাভ কৰিছোঁ আৰু বিৰলিষ্ট সঞ্জীৱ আছে সহযোগত আৰু একাংশ ব্যৱসায়ী আছে আমাৰ থলুৱা উদ্যোগীসকল আছে তেখেতসকলে অসমৰ যি স্বাভিমান পাট মুগা বুলি ক'লে অসমৰ স্বাভিমানক লৈ ইতিমধ্যে বিশেষ ব্যৱসায় চলাই আহিছে কিন্তু ইয়াৰ মাজত ক'ব লাগিব এই যি পাট মুগাৰ যি স্বাভিমানৰ যি ব্যৱসায় অসমৰ পৰিচয় অসমৰ কৃষ্টি সংস্কৃতি জড়িত থকা ব্যৱসায় যি কৰি আছে ইয়াৰ মাজতে একাংশ অসাধু ব্যৱসায়ী জড়িত হৈ পৰিছে আৰু তেখেতসকলে বহিৰাজ্যৰ পৰা বিশেষকৈ ক'ব লাগিব বানাৰস চুৰাট গুজৰাট আদি বহিৰাজ্যৰ পৰা এনেধৰণে হুবহু পাট মুগাৰ দৰে কাপোৰসমূহ লৈ আহে আৰু লৈ অহাৰ পিছত অসমীয়া যিসকল জাতীয় সাজপাৰ পোচাক যিসকল প্ৰেমী আছে তেখেতসকলৰ মাজত এইসমূহ কাপোৰ অসমীয়াৰ স্বাভিমান বুলি তেখেতসকলে ভুৱা আশ্ৰা ভুৱা প্ৰতিশ্ৰুতি দি তেখেতসকলে বিক্ৰী কৰা অভিযোগ উত্থাপন হৈ আহিছে আৰু পুনৰবাৰ ক'ব লাগিব 2013 চনত সেই সময়ৰ মুখ্যমন্ত্ৰী যিগৰাকী আছিল প্ৰয়াত তৰুণ গগৈৰ কাৰ্যকালত বিশেষ আন্দোলন হৈছিল আৰু বহু লোকৰ হতাহতি হৈছিল শুৱালকুছিত গুলীবৰ্ষণ কৰিবলগীয়া হৈছিল অসম আৰক্ষী আৰু পুনৰবাৰ আজিৰ দিনটোত এই বিষয়টোৰ চৰ্চা লাভ কৰিছে স্পৰ্শকাতৰ বিষয় এতিয়া প্ৰশ্ন হৈছে বৰ্তমানৰ যিগৰাকী মুখ্যমন্ত্ৰী আছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যোৱা বহাগ বিহুত সকলোকে আহ্বান জনাইছিল যে সকলোৱে অসমীয়া যিহেতুকে পাৱাৰ লুমৰ যিসমূহ বস্তু আছে সেই বস্তুসমূহ তেখেতসকলে ত্যাগ কৰি অসমীয়া শিপিনীয়ে অতি মৰমেৰে অতি চেনেহেৰে অতি কষ্টেৰে যিসকল শিপিনীয়ে এইসমূহ তাঁতত বুইছে সেইসকল বস্ত্ৰে ব্যৱহাৰ কৰিব লাগে কিন্তু আজি এই বিষয়টো যিহেতুকে শুৱালকুছি যি তাঁত উন্নয়ন যিসকল শিল্পী যিসকল আছে তাঁত উন্নয়ন সমিতিৰ যিসকল শিল্পী আছে তেখেতসকলে পুনৰবাৰ উপস্থাপন কৰি প্ৰমাণ কৰিছে যে সঁচাকৈ ৰাজ্যত অসমীয়া স্বাভিমানক লৈ পেলাই ব্যৱসায় চলিছে নেকি একাংশ অসাধু ব্যৱসায়ীয়ে এই অবৈধ ব্যৱসায় চলাইছে নেকি বিৰলিষ্ট সঞ্জীৱ আছে সহযোগত মই পানবজাৰৰ এক বিশেষ এখন দোকানত আছোঁ এই বিপণীখন আচলতে শুৱালকুছিৰ যিসমূহ থলুৱা উৎপাদিত বয় বস্তু আছে বস্ত্ৰসমূহ আছে তেখেতসকলে ইয়াত বিক্ৰী কৰিছে আৰু বিক্ৰেতাসকলে আমি যিহেতুকে ইয়াত আহিছিলোঁ আৰু তেখেতসকলে আমাক এই বিষয়টো স্পষ্টভাৱে কৈছিল যে তেখেতসকলে থলুৱা উৎপাদিত যিসমূহ শুৱালকুছিৰ যিসমূহ বস্ত্ৰ আছে তেখেতসকলে বিক্ৰী কৰি আহিছে আৰু তেখেতসকলেও বিৰোধিতা কৰিছে যিহেতুকে স্বাভিমানৰ আঘাত দিছে অসমৰ স্বাভিমানত আঘাত দিছে আৰু এই বিষয়টো যিহেতুকে এগৰাকী বিক্ৰেতা আছে আমি জানিম দাদা এটা বিষয় আজি বিশেষ চৰ্চা লাভ কৰিছে যে শুৱালকুছিৰ পৰা যিসমূহ পাট মুগা উৎপাদিত হয় তাৰ হুবহু কাপোৰ বজাৰত আহি পানি ভৰি পৰিছে নকল কাপোৰ আপোনালোকৰ স্থানীয় শিল্পীসকলে যি তাত হস্ততাঁত বিভাগৰ সঞ্চালকৰ কাৰ্যালয়ত এক আলোচনাত মিলিত হৈছে আৰু একাংশ অসাধু ব্যৱসায়ীৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে এগৰাকী বিক্ৰেতা হিচাপে আপুনি কি ক'ব
আমার যিখিনি মানে শুৱালকুছিয়া মুগাপাত কাপোৰ, আমি শুৱালকুছিৰ মুগাপাত কাপোৰ মানে শুৱালকুছিত মুগাপাত কাপোৰটো তৈয়াৰহে হয়। শুৱালকুছিত যিটো র মেটেৰিয়েলছ শুৱালকুছিত তৈয়াৰ নহয়, এইটো বাহিৰৰ পৰা আহে র মেটেৰিয়েলছটো আৰু শুৱালকুছিত তৈয়াৰ হয়। সেইটো আমাৰ অসমীয়া পাট মুগাৰ কাপোৰ হয়, সেইটো অসমত বনাই কাৰণে। গতিকে এই কাপোৰটো আমাৰ অসমীয়াই চলাব লাগে, অসমীয়াই চলি থাকিব লাগে, জীৱিকা নিৰ্বাহ হ'ব লাগে। এই ব্যৱসায়টো আমাৰ হাতৰ পৰা গুচি আপুনি আপুনি গুচি গৈছে। এই বস্তুটো ব্যৱসায়টো মাৰোৱালীৰ হাতত গুচি গৈছে, আমাৰ অসমীয়াৰ হাতৰ পৰা। আজি দুই চাৰিখন কাপোৰ দুখীয়া নিচলা মানুহে শাল পাতি মানে মানে তাঁতশাল পাতি প্ৰডাকশ্যন কৰি চলাই আছে, চলিছে। সেইটো মানে পুঁজিবেদীৰ হাতত যায়, যিটো মূল্য পাব লাগে সেইটো মূল্য নাপায়। আৰু ধনীক শ্ৰেণীৰ কিছুমানে কাপোৰটো ক্ৰয় কৰি মাৰোৱালীক বাকী দিয়ে, বাকী দি তেওঁলোকে চলি আছে। আৰু বাকী কম পইচাৰ মানুহবিলাকে মাধমাৰ খাই আছে। এটা ডাঙৰ স্পৰ্শকাতৰ বিষয়ে আপুনি ক'লে যে আপুনি মাৰোৱাৰী বুলি কৈছে। আমি অৱশ্যে আমি কোনো সম্প্ৰদায়ক আঘাত কৰিবলৈ যোৱা নাই। যদিহে কোনো সম্প্ৰদায় লোকে অসমৰ স্বাভিমানত যদি আঘাত সানিছে, আমি নিশ্চয় আমি সাংবাদিক হিচাপে আমি অসমৰ সাংবাদিক হিচাপে প্ৰতিবাদ কৰি আহিম। আৰু এইগৰাকী বিক্ৰেতাই স্পষ্টভাৱে তেখেতে উল্লেখ কৰিছে যে একাংশ মাৰোৱাৰী লোকসকল জড়িত আছে। আৰু আমি যিসমূহ তথ্য লাভ কৰিছোঁ, বিশেষকৈ চুৰাটৰ পৰা, বিশেষকৈ বানাৰসৰ পৰা আৰু বহিৰাজ্যৰ পৰা, বিভিন্ন ভাৰতৰ বিভিন্ন ৰাজ্যৰ পৰা এইসমূহ কাপোৰ অসমলৈ আহিছে আৰু আহি পেলাই অসমৰ পাট কাপোৰ বুলি ইতিমধ্যে বিক্ৰী কৰাৰ অভিযোগ উত্থাপন কৰিছে খোদ শুৱালকুছিৰ যিসকল উদ্যোগী আছে তেখেতসকলে। আপুনি এটা কথা কৈছে যে ৰ মেটেৰিয়েল অসমত উৎপাদন নহয়, এই ৰ মেটেৰিয়েলৰ বিষয়ে ক'বচোন। আমাৰ যিটো মানে পাট সূতা, পাট সূতাটো আমাৰ বাংগালোৰৰ পৰা আহে। বাংগালোৰৰ পৰা আহিলে সেই সূতাটো আজি আমাৰ শুৱালকুছিত আহে। এটা লিমিট দাম আছিলে আগতে, আজি ছমাহ আগত বা আঠমাহ আগত দাম আছিল 5,500 টকা, এতিয়া হঠাতে আপোনাৰ 9,500 হৈ গৈছে। 9,500 হোৱাৰ লগে লগে শুৱালকুছিৰ একাংশ মানুহে শাল বাদ দিব লগা হৈছে। গতিকে এইটোৰ ওপৰত চৰকাৰে কোনো ব্যৱস্থা কৰা নাই। নিশ্চয়কৈ অতি গুৰুত্বপূৰ্ণ কথা যে সংকটত আহি পৰিছে শুৱালকুছিৰ যিসকল উদ্যোগী আছে। আমি পুনৰবাৰ ক'ব লাগিব, আমি মনত পেলাব লাগিব প্ৰিয়ংকা চোপ্ৰাৰ কথা। প্ৰিয়ংকা চোপ্ৰাই যি সময়ত অসমীয়াৰ যি এই স্বাভিমান বস্ত্ৰ পৰিধান কৰিছিল, সেই সময়ত অসমৰ সংবাদ মাধ্যম, ৰাষ্ট্ৰীয় পৰ্যায়ৰ সংবাদ মাধ্যমে বিশেষ সেই বাতৰি প্ৰচাৰ কৰিছিল। কিন্তু আজি পুনৰ সংকটত আহি পৰিছে এই বস্ত্ৰ উদ্যোগ। আৰু বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই বিষয়টো কেনেধৰণে বিশেষ পুংখানুপুংখভাৱে সেয়া হ'ব লক্ষণীয়। আৰু শেষত মই ৰঞ্জন চাহু পুনৰবাৰ এই প্ৰতিবেদন লৈ আহিম। আৰু বৰ্তমান আপোনালোক সকলোকে অসম লাইভ 24 চাই থকাৰ বাবে বিশেষ ধন্যবাদ জনাইছোঁ। আৰু এয়া আছিল আমাৰ সতীৰ্থ সাংবাদিক ৰঞ্জন চাহুৰ এক প্ৰতিবেদন। আৰু এইদৰে এতিয়া দেখিবলৈ পোৱা গৈছে, খুব উজাৰ দেখিবলৈ পোৱা গৈছে শুৱালকুছিৰ যি আমাৰ পাট মুগাৰ যি ব্যৱসায়ীসকল আছে, কাৰণ একাংশ অসাধু ব্যৱসায়ীয়ে সেই ব্যৱসায়ত হস্তক্ষেপ কৰা বুলি তেওঁলোকে অভিযোগ উত্থাপন কৰিছে, যাৰ বাবে আজি পাণবজাৰ থানাত গোচৰ ৰুজু কৰিছে। লগতে আন এক বৈঠকতো মিলিত হোৱা দেখিবলৈ পোৱা গৈছে। আৰু এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে পুনৰ সংকটত অসমৰ পাট মুগা উদ্যোগ নেকি, আৰু নকল পাট মুগা কাপোৰক লৈ এতিয়া সৰব হোৱা দেখিবলৈ পোৱা গৈছে শুৱালকুছিৰ শিপিনীসকল।